Hello, my dear student. Welcome to the Oriental Center. আজি ক্লাছত আমি তোমালোকক শিকাম Wordpad chapter number 3. Wordpad chapter number 3 তোমালোকে হয়তো অলরেডি গম পাইছে chapter number 1 and 2. আজি হ'ব chapter number 3. Chapter number 3 তোমালোকে ভালকৈ চাবা যাতে তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। যদি কিবা বুজি নোপোৱা তেতিয়াহ'লে আমাক তলত দিয়া নম্বৰত কমেন্ট কৰি জনাবা নাইবা ফোন কৰিবা নাইবা হোৱাটছআপ কৰিবা। Okay, let's go to the Wordpad. Dear student, welcome to the Oriental IT Center. আজি Wordpad chapter number 3. Chapter number 3 আমি তোমালোকক আজি শিকাম কাট, কপি এন্ড পেস্ট। অর্থাৎ এই যে মেনু বাৰত যেটো রিবনত যেটো ক্লিপবোর্ড গ্ৰুপ আছে, ক্লিপবোর্ড গ্ৰুপত যে কাট, কপি এন্ড পেস্ট কেনেকৈ কৰা হয়। কাট, কপি এন্ড পেস্ট মানে কি? কাট, কপি এন্ড পেস্ট মানে সাপোজ আমি ইয়াতে এটা দুটা লাইন লিখিছো, এই দুটা লাইনক যদি আমি সিমিলারলি আৰু দুটা লাইন এনেকুৱা লাগে তেতিয়াহ'লে আমি নৰ্মালি এই লাইনটো লিখিব নালাগে। জাস্ট আমি লাইন দুটা সিলেক্ট কৰি এনেকে সিলেক্ট কৰাৰ পিছত আমি কপি যাম। কপি ইয়াতে কন্ট্রোল সি, CTRL প্লাস সি শর্টকাট কি ইয়াতে কপিত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি এই লাইনটো লাষ্টত যায় আমি এন্টাৰ প্ৰেছ কৰাৰ লগে লগে তলত আহিব। তলত অহাৰ পিছত এইটো ইনচাৰ্শন পইণ্টটো তলত আহিছে, এটা জাস্ট আমি পেষ্টত ক্লিক কৰাৰ লগে লগে এইটো পেষ্ট হৈ যাব। সিমিলারলি আৰু দুটা লাইন যদি এনেকুৱা লাগে পেষ্ট কৰি দিম। তো মাই স্টুডেন্ট, এতিয়া আমি কোনো এটা বস্তু লিখিছো, লিখা বস্তুটো সিমিলার বস্তু আকৌ আমাক ৰিপিটেশন লাগে, ৰিপিট কৰিব লাগে। তেতিয়াহ'লে আমি নৰ্মালি এনেকে সিলেক্ট কৰিম আৰু কপি অপশনত ক্লিক কৰাৰ পিছত আমি পেষ্টত যাই ক্লিক কৰিম। অৰ্থাৎ শর্টকাট কি কৰিলে কন্ট্রোল সি আৰু পেষ্টৰ কাৰণে হ'ব কন্ট্রোল ভি। ওকে, নেক্সট স্টেপ হ'ল আমি কাট। অর্থাৎ কাট মানে কি, ইয়াৰ পৰা সাপোজ ইয়াৰ ওপৰত দুটা লাইন আছে, এই দুটা লাইন আমাক দুটা লাইনৰ মাজত ফাৰ্স্ট লাইনটো আমাক ইয়াতে নালাগে। তেতিয়াহ'লে আমি কি কৰিব লাগিব, এই ফাৰ্স্টৰ লাইনটো আমি সিলেকশন কৰিলো, সিলেকশন কৰাৰ পিছত যে কাট অপশনত ক্লিক কৰিব লাগিব। কাট মানে হ'ল কন্ট্রোল প্লাস সি, কাট অপশনত ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত যোনটো জায়গাত আমাক লাগে এইটো ইয়াতে ডাবল ক্লিক কৰিলো। কৰাৰ পিছত নৰ্মালি পেস্ট অপশনত ক্লিক কৰাৰ লগে লগে ওপৰৰ লাইনটো পেস্ট হৈ গ'ল। অৰ্থাৎ চোৱা ইয়াতে কিন্তু ওপৰত লাইনটো নাই, গুচি গ'ল। আমি সেই সেম লাইনটো ইয়াতে আনি কাস্টমাইজ রিবন তলত আনি দি দিলো লাষ্টত। সো নিশ্চয় তোমালোকে বুজি পোৱাত অসুবিধা হোৱা নাই। কাট, কপি এন্ড পেস্ট কাক কয়, এইটো ক্লিপবোর্ড গ্ৰুপ। এতিয়া আমি দেখাম তোমালোকক ইয়াতে দুটা বস্তু ইয়াতে ৰৈ আছে প্যাৰাগ্ৰাফ গ্ৰুপত। এটা হৈছে ইনডেন্টেশন, অর্থাৎ এইটো হৈছে ডিক্রিজ ইনডেন্ট আৰু এটা ইনক্রিজ ইনডেন্ট। ইনডেন্ট মানে কি, ইয়াতে যেটো মার্জিন আছে লেফট আৰু রাইট মার্জিন, সাপোজ আমি ইয়াতে মাউসৰ কাৰ্সৰটো ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত আমি যদি ইনডেন্টত ক্লিক কৰো, ইয়াতে কিন্তু ইফালে অহা নাই, ডিক্রিজ হোৱা নাই। যদি ইনক্রিজ কৰিব যাওঁ তেতিয়াহ'লে কিন্তু 0.5 সেন্টিমিটাৰ কৰি 0.5 সেন্টিমিটাৰ কৰি ৰাইট হ্যান্ড সাইডত গৈ আছে। এনেকে এটা লাইনক যদি আমি ইনডেন্টেশন কৰিব বিচাৰো তেতিয়াহ'লে নৰ্মালি ইয়াতে ক্লিক কৰাৰ লগে লগে 0.5 সেন্টিমিটাৰ ৰাইট হ্যান্ড সাইডত যাব। আকৌ এইটো ক্লিক কৰিলে ৰাইট হ্যান্ড সাইডৰ পৰা লেফট হ্যান্ড সাইডত আহিব। ওকে, নেক্সট হৈছে ইয়াতে লাইন স্পেচিং, অর্থাৎ দুটা লাইনৰ মাজত যদি স্পেচ বঢ়াই দিব লগা হয়। সাপোজ ইয়াতে 4টা লাইন আছে, 4টা লাইনৰ মাজত আমি স্পেচটো বেছি কম হৈছে, জোৰাই দিব লাগিব। বঢ়াই দিওঁতে নৰ্মালি আমাৰ ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰি 1.15 নাইবা 1.15 নাইবা 2 যেনেকুৱা ডিস্টেন্স লাগে সেই ডিস্টেন্স মতে আমি ইয়াতে 1.5 ক্লিক কৰিলো। 1.5 ডিস্টেন্সত ইয়াতে হৈ গ'ল। তো লাইনবিলাকৰ মাজত যদি ডিস্টেন্স লাগে তেতিয়াহ'লে আমি ইয়াতে লাইন স্পেচিঙত যাব লাগিব। আমাৰ নেক্সট স্টেপ হ'ল ইয়াতে ফাইন্ড, ৰিপ্লেচ আৰু সিলেক্ট অল অপশন আছে। এইটো এডিটিং গ্ৰুপ। এডিটিং গ্ৰুপত যে আমি ফাইন্ড, ৰিপ্লেচ আৰু সিলেক্ট অল। ফাইন্ড মানে হ'ল সাপোজ ইয়াতে যিখিনি লিখা আছে এই লিখাখিনিৰ মাজত আমি কোনো এটা বস্তু বিচাৰি উলিয়াব লগা হ'লে নৰ্মালি আমি ফাইণ্ডত যাব লাগিব। যেনেকুৱা
আমাক ৰিবন লাগে বা ইনক্লুড দ্য টুলছ লাগে। ইয়াতে কিন্তু ফলো সৰু এটা ডকুমেণ্ট, ডাঙৰ এটা ডকুমেণ্টছ হ'ব 20 পেজ, 30 পেজ, 40 পেজ, 50 পেজৰ। এতিয়া কোনো এটা পাৰ্টিকুলাৰ নেম বা কোনো এটা ৱাৰ্ড যদি আমি চাৰ্চ কৰিব যাওঁ, তেতিয়াহ'লে কিন্তু ফাইণ্ডত যাব লাগিব। চিমিলাৰলি আমি ইয়াতে ফাইণ্ডত ক্লিক কৰিম, ক্লিক কৰি ইয়াতে লিখিম কাষ্টমাইজ নাইবা ৰিবন। ৰিবন লিখিলোঁ। ৰিবন লিখাৰ পিছত আমি ইয়াতে ফাইণ্ড নেক্সট ক্লিক কৰাৰ লগে লগে ৰিবন ইয়াতে হাইলাইট হৈছে। নেক্সট দিলে আকৌ হাইলাইট হ'ব, নেক্সট হাইলাইট হ'ব। এনেকুৱা যদি আমি যিমান আছে কম্পিউটাৰ ডকুমেণ্টছত গোটেইকেইটা বস্তু এনেকৈ শ্ব' কৰিব, তেতিয়া গম পাম যে কিমানটা ৰিবন আছে ইয়াতে। তাৰপিছত আমি ৰিপ্লেচ মানে হ'ল, যদি আমি ৰিপ্লেচত যাওঁ, ৰিপ্লেচ মানে ৰিবন। এতিয়া ৰিবনৰ জেগাত যদি আমি বেলেগ এটা ৱাৰ্ড লাগে, ৰিপ্লেচ উইথ ৱাৰ্ড, ফাইণ্ড হট ৰিবন, ৰিপ্লেচ উইথ হট, ৰিপ্লেচ উইথ আমি যদি ইয়াতে দিওঁ FIT, ইয়াতে ৰিপ্লেচ কৰিলে অকল এটাই ৰিপ্লেচ হ'ব, ইয়াতে যিটো হৈ আছে। আকৌ ৰিপ্লেচ কৰিলে ৰিপ্লেচ হ'ব। যদি আমি ৰিপ্লেচ অল মাৰোঁ, তেতিয়াহ'লে যিমানটা আছে গোটেই পেজৰ চেঞ্জেছ হৈ যাব। তাৰপিছত আছে চিলেক্ট অল, মানে চিলেক্ট অলত ক্লিক কৰিলে গোটেইখিনি পেজ চিলেক্ট হৈ যায়। অ'কে, ত' মাই ডিয়াৰ ষ্টুডেণ্ট, আজি যিখিনি তোমালোকক শিকালোঁ, ইয়াৰ ভিতৰত আছে কাট কপি পেজ। তাৰপিছত আছে ইনডেন্টেশ্যন, ইয়াতে ইনডেন্টেশ্যন আছে। তাৰপিছত আহিল লাইন স্পেচিং, লগতে আমি দেখালোঁ ফাইণ্ড, ৰিপ্লেচ এণ্ড চিলেক্ট অল। আশা করি তোমালোকে ভালকৈ বুজি পাইছা। যদি কোনো বুজিব অসুবিধা হয় নিশ্চয় কমেণ্ট কৰি জনাবা। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল, যদি ভাল লাগিছে বন্ধুসকলক শ্বেয়াৰ কৰিবা, আৰু যদি কিবা জানিব পাৰিছা তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰিবা, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। So thank you very much. Thank you for watching. Have a nice day.